উদ্যোগত অনুষ্ঠিত হোৱা ৰঙালীৰ এনিশা এই বহাগী অনুষ্ঠানটিৰ আজিৰ এই সাংস্কৃতিক সন্ধিয়াৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থকা স্থানীয় সমাজকৰ্মী শ্ৰদ্ধাৰ প্ৰাক্তন শিক্ষক শ্ৰীযুত দীপক শৰ্মা ডাঙৰীয়া স্থানীয় বিশিষ্ট ব্যৱসায়ী তথা সমাজকৰ্মী শ্ৰীযুত প্ৰশান্ত গগৈ ডাঙৰীয়া এই অনুষ্ঠানৰ মঞ্চদাতা শ্ৰীযুত দীপক বৰা ডাঙৰীয়া প্ৰাক্তন ছাত্ৰ নেতা আমাৰ মৰমৰ ভাইটি শ্ৰীযুত অসীম দত্ত ডাঙৰীয়া উদযাপন সমিতিৰ সন্মানীয় সভাপতি দেৱজিত বৰা ডাঙৰীয়া কাৰ্যকৰী সভাপতি বিজয় কৃষ্ণ শৰ্মা উপ সভাপতি মণ্টু হাজৰিকা যুটীয়া সম্পাদক পিংকু বৰা আৰু আমাৰ আৰন্ধৰা ভাইটি প্ৰমুখ্য কৰি আমাৰ অনুষ্ঠানৰ ঘোষক দীপজ্যোতি আৰু সমূহ উদযাপন সমিতিৰ সন্মানীয় বিষয়ববীয়াসকল আৰু শ্ৰদ্ধাৰ ডুবদৰবাসী ৰাইজ জয় জয়োতেই সকলোকে অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা ওলগ আৰু সেৱা জ্ঞাপন কৰিছোঁ এতিয়া ৰাতি এক বাজি গৈছে সকলোৱে অধিক আগ্ৰহেৰে সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠান উপভোগৰ বাবে ৰৈ আছে জনতাৰ কণ্ঠ আমাৰ মৰমৰ শিল্পী ৰাজীৱ শদিয়া ডাঙৰীয়া আহি অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছেহি গতিকে এই সময়ত আমি কথা কৈ ৰাইজক আমনি দিয়া আমাৰ ধৃষ্টতা নাই কেৱল মই এটা মোৰ আজি এই অনুষ্ঠানত উপস্থিত হৈ মোৰ যি অনুভৱ হৈছে সেই অনুভৱটিকে আপোনালোকৰ লগত আমি ক'ব বিচাৰিছোঁ যে আমাৰ ঐতিহাসিক এই যি ডুবদৰ অঞ্চল আমাৰ এই নামটি যি অঞ্চল ডুবদৰ মৌজাৰ এই অঞ্চলত আমাৰ বিহুৰ এটা শক্তিশালী এটা আমাৰ পৰম্পৰা আছে ইয়াৰ আমাৰ অঞ্চলত আমাৰ গাঁওবিলাকত বহু ভাল ভাল বিহুৱা জন্ম হৈছে বহু ভাল ভাল বিহুৱে নাম কৰিছে আৰু আমাৰ এই নামটি অঞ্চলৰ এটা অতি প্ৰত্যন্ত অঞ্চলত আমাৰ বিহুৰ আনুষ্ঠানিকতা ধৰি ৰখাটো ইমান সহজ কথা নহয় কাৰণ আজিৰ তাৰিখত এখন বিহু অনুষ্ঠান পতাটো ইমান সহজ সাধ্য নহয় আমিও দীৰ্ঘদিন ধৰি এই অনুষ্ঠানবিলাকৰ লগত কম বেছি পৰিমাণে জড়িত হৈ আছোঁ আমি উদ্যোক্তাসকলৰ কষ্ট আৰু মনোবেদনা আমি অনুভৱ কৰিব পাৰোঁ আজিৰ তাৰিখত আপোনালোকে যদি চায় যে আজিৰ তাৰিখত আমাৰ এই অঞ্চলত ইমানবিলাক গাঁৱত প্ৰত্যেক গাঁৱত ইমানবিলাক বিহু আছিল আজিৰ তাৰিখত কিন্তু এযোৰা হুঁচৰি গৃহস্থই আশা কৰি থাকে যদিও হুঁচৰি যোৱা গৃহস্থ চোতাললৈ অহাটো সম্ভৱ নহয় বা অনাটো সম্ভৱ নহয় কাৰণ এযোৰা হুঁচৰি চোতাললৈ মাতি নি সেৱা কৰিবৰ বাবে আজিৰ তাৰিখত এ এজন গৃহস্থ যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় বা এখন বিহু তৰিবৰ বাবে এযোৰা বিহু তৰিবৰ বাবে আজিৰ তাৰিখত এক ডেৰ লাখ টকা ন্যূনতম যদি পুঁজি নহয় তেতিয়াহ'লে এযোৰা বিহু আজিৰ তাৰিখত তৰিব নোৱাৰে এটা ঢোলৰ চোৱাবলৈ হ'লে এটা ঢোলৰ দাম আজিৰ তাৰিখত পোন্ধৰ বিছ হাজাৰ টকা ঢোলৰ দাম হ'ল এযোৰ নাচনী সাজৰ দাম বহু হাজাৰ টকা হ'ল বিহুৰ সাজযোৰৰ দাম বহু হাজাৰ টকা হ'ল আজিৰ তাৰিখত আমাৰ সেই যিটো চোতাল বিহুৰ যিটো আমাৰ মাধুৰ্যতা চোতাল বিহুৰ যিটো আমাৰ মাদকতা সেই চোতাল বিহুৰ মাধুৰ্যতা আৰু মাদকতা ক'ৰবাত আমাৰ হেৰাই গ'ল সংস্কৃতি এটা বুৱতী নদী সংস্কৃতিয়ে বিভিন্ন সময়ত বিভিন্ন ৰূপ পৰিগ্ৰহ কৰি আগুৱাই গৈ থাকে ঠিক যেনেধৰণে এখন নদীয়ে বিভিন্ন সময়ত বিভিন্ন সুতি সলাই আগবাঢ়ি গৈ থাকে খৰালি দিনত এটা ক্ষীণ সুতিৰে যিখন নৈ বৈ থাকে বাৰিষাত আকৌ সেই একেখন নদীয়ে ফেনে ফুটুকুৰাই দলটো ফেন্দুলকৈ আগবাঢ়ি গৈ থাকে ঠিক সংস্কৃতিও আমাৰ বিহু ঠিক তেনেধৰণে বিভিন্ন সময়ত বিভিন্ন ৰূপ পৰিগ্ৰহণ কৰি আগুৱাই গৈ থাকে সেই গছ তলৰ বিহুত য'ত নদীৰ পাৰত গছৰ তলত নিজানত ডেকা গাভৰুৰে বিহু জুৰিছিল সেই বিহুৱে আজি বিভিন্ন ৰূপ পৰিগ্ৰহ কৰি আজি এই মঞ্চ বিহু বা আজি বিশ্বমুখী এটা জাত্ৰলৈ বিহু আগবাঢ়ি আহিছে আৰু এই যে বিহুটো বহাগৰ বিহুটো সকলো অসমীয়া মানুহৰ আপোনৰ আপোন আমি এইটো বহাই ক'বলগীয়া একো কথা নাই আৰু এই বিহু অনুষ্ঠানটোৱে প্ৰত্যেকটো অসমীয়া জাতি জনগোষ্ঠীয়ে একত্ৰিত হৈ লগ হোৱাৰ এটা সুবিধা সুযোগ আছে আমাৰ আটাইতকৈ শক্তিশালী মাধ্যমটো হৈছে বিহু যাৰ বাবে এই বিহুটোৱ অসমীয়াৰ এটা জাতীয় উৎসৱ হিচাপে গঢ়ি তুলিবলৈ তাহানিতে স্বৰ্গদেউসকলে ৰাজকীয় পৃষ্ঠপোষকতাই ৰংঘৰৰ কাৰেংঘৰৰ বাকৰিলৈ আনিছিলে সেই ৰংঘৰৰ বাকৰিলৈ যেতিয়া গছ তলৰ বিহু আহিল সেই বিহুৱে এটা ঐতিহাসিক উত্তৰণৰ বাট মুকলি কৰিলে সেই বিহুৱে মঞ্চলৈ আহিলে সেই বিহুৱে বোলছবিলৈ আহিলে সেই বিহুৱে আজিৰ তাৰিখত এটা বিশ্বমুখী যাত্ৰা আৰম্ভ কৰিলে কিন্তু এটা কথা আমি সংস্কৃতিয়ে বিভিন্ন ৰূপ পৰিগ্ৰহ কৰি আজি বিহুৱে যদিও বিশ্বমুখী যাত্ৰা কৰিলে কিন্তু আমি যদি আমাৰ বিহুটোক আমাৰ সংস্কৃতিটোক আমাৰ গাঁৱৰ লগত আমাৰ শিপাৰ লগত যদি আমি সম্পৃক্ত কৰি ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ এই সংস্কৃতি অপ সংস্কৃতিৰ ৰূপ ল'ব আৰু যেতিয়াই সংস্কৃতি অপসংস্কৃতিৰ ৰূপ ল'ব তেতিয়াই আমাৰ জাতীয় পৰিচয় বিলুপ্ত হ'ব আজি এই প্ৰতিযোগিতাৰ দিনত নিৰান্নব্বৈ শতাংশ এশ শতাংশ নম্বৰ পৰা যিটো আমাৰ প্ৰতিযোগিতাৰ নিগনি দৌৰ চলিছে আমাৰ ল'ৰা ছোৱালীক আজি এটা ভাল চাকৰি দিবৰ বাবে আজি এখন ভাল উচ্চ শিক্ষানুষ্ঠানত অন্তৰ্ভুক্তি কৰিবৰ বাবে নাম ভৰ্তি কৰিবৰ বাবে যি আমাৰ প্ৰতিযোগিতা আৰম্ভ হৈছে এই প্ৰতিযোগিতাত নিশ্চয় আমাৰ ল'ৰা ছোৱালীবিলাক উঠি অহা প্ৰজন্মক আমি পাঠ্যপুথিৰ লগত পাঠ্যপুথিগত শিক্ষাৰ লগত নিশ্চয় আমি জড়িত কৰি ৰাখিব লাগিব বা আমি তেখেতসকলক আমি উদগনি জনাব লাগিব কিন্তু তাৰ সমান্তৰালৰূপে আমি কিন্তু আমাৰ ল'ৰা ছোৱালীক আমাৰ সংস্কৃতি আমাৰ বিহুৰ লগত আমি সম্পৃক্ত কৰি ৰাখিব লাগিব কাৰণ আমাৰ ল'ৰা ছোৱালীয়ে কাইলৈ নিৰান্নব্বৈ শতাংশ এশ শতাংশ নম্বৰ লৈ এটা উচ্চ শিক্ষা লাভ কৰাৰ পাছত এটা উচ্চ চাকৰি লাভ কৰিব ঠিকেই কিন্তু সেই উচ্চ চাকৰি লাভ কৰাৰ পাছত সেই ল'ৰাই বিদেশত থাকি বাহিৰত থাকি আমাৰ সেই বৃদ্ধ মাক দেউতাকক কিন্তু বৃদ্ধাশ্ৰমত ৰখাৰ এটা পৰিৱেশ সূচনা হ'ব সেইবাবেই আমাৰ ৰাইজলৈ আমাৰ আহ্বান বিনম্ৰ আমাৰ অনুৰোধ যাতে আমাৰ ল'ৰা ছোৱালীক উচ্চ শিক্ষিত কৰি তোলাৰ লগতে আমাৰ সংস্কৃতিৰ লগত যাতে আমাৰ উঠি অহা প্ৰজন্মই যাতে সংপৃক্ত হৈ থাকে শিপাৰ লগত যাতে জড়িত হৈ থাকে তাৰ বাবে আমি সদায়ে প্ৰয়াস কৰিব লাগিব আজি এই মঞ্চ বিহুসমূহে আমাৰ সংস্কৃতিটো ধৰি ৰখাৰ ক্ষেত্ৰত এটা বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছোঁ আজি যদি এই মঞ্চ বিহুবিলাক নহ'লহেঁতেন ইয়াৰ মঞ্চ বিহুত যিবিলাক প্ৰতিযোগিতা অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰাৰ বাবে বিহু দলসমূহে বহুত আখৰা কৰে কৰ্মশালা কৰে আৰু এই আখৰা আৰু কৰ্মশালাৰ পাছত বিহু সংস্কৃতি এটা কৰ্ষিত ৰূপ পাইছে যাৰ বাবে আজিৰ তাৰিখত বিহু এটা বিশ্বমুখী যাত্ৰা কৰিবলৈ সক্ষম হৈছে সেইকাৰণে এই যে মঞ্চ বিহুসমূহ আছে এই মঞ্চ বিহুসমূহে বিহু উত্তৰণৰ ক্ষেত্ৰত নৱপ্ৰজন্মৰ ক্ষেত্ৰত আমাৰ সংস্কৃতি দেখুৱাই দিয়াৰ ক্ষেত্ৰত চিনাকি কৰাই দিয়াৰ ক্ষেত্ৰত এটা বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছে আমি দীঘলীয়া কথা ক'ব বিচৰা নাই আচলতে আমি ইমানখিনি কথা কোৱাৰ বাবে আমি বয়সৰ জোখাৰে জ্ঞানৰ জোখাৰে আমি উপযুক্ত বুলি আমি অনুভৱ কৰা নাই আমি আপোনালোকৰ গাঁৱৰ ঘৰৰ আমি সন্তান যাতে অনাগত দিনত আমাৰ এই যুৱ সমাজে যাতে গঠনমূলক কামখিনি কৰি যাব পাৰে আমিও যাতে ৰাইজৰ হৈ কিছু নহয় কিছু কাম কৰি যাব পাৰোঁ তাৰ বাবে আপোনালোকে আমাক সদায় আশীৰ্বাদ কৰিব তাৰ বাবে আপোনালোকৰ শ্ৰীচৰণত আমি বিনম্ৰভাৱে সেৱা জনাইছোঁ আৰু এটা অনুষ্ঠান পতাটো ইমান সহজ কথা নহয় আৰু এইবাৰ নামটি অঞ্চলত যথেষ্টখিনি বিহু হৈছে আমাৰ নামটি ষ্টেচন চাৰিআলিত হৈছে ঢেঁপৰ গাঁৱতো হৈ আছে লোনপুৰীয়াত হৈছে ডুগদৰত হৈছে আমাৰ বামুণ পুখুৰীত হৈছে এটা খুব শুভ লক্ষণ যে আমাৰ গাঁৱে গাঁৱে এই বিহুবিলাক হৈছে চোতাল বিহু যদিও হেৰাই গৈছে ক'ৰবাত নহয় ক'ৰবাত যদিও চলি আছে এই মঞ্চ বিহুসমূহে আমি সকলো একত্ৰিত হৈ আমাৰ সংস্কৃতিৰ ৰক্ষাৰ ক্ষেত্ৰত এটা শক্তিশালী ভূমিকা গ্ৰহণ কৰিব আৰু আমাৰ বামুণ পুখুৰী এই যুৱ সমাজে যি অনুষ্ঠান কৈছে মই এই সপ্তাহতে তেওঁ তেওঁলোকলৈ আমি আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে তেখেতসকলক আশীৰ্বাদ কৰিব অনাগত দিনত যাতে এই বিহুখন শক্তিশালী ৰূপত হৈ থাকে আজি শেষ বহাগ এই বহাগৰ সময়তেই অসমীয়াই নতুন পন লোৱাৰ নতুন শক্তি লোৱাৰ সময় ডক্টৰ ভূপেন হাজৰিকা সুধাকণ্ঠই কৈ গৈছে যে বহাগ মাথো এটি মাহ নহয় বহাগ মা এটি ঋতু নহয় ই অসমীয়া গণজীৱনৰ সাহ অসমীয়া গণজীৱনৰ সাহ হৈ থাকক বিহুটি লুইটৰ পানী যিমান দিন অসমত বৈ থাকিব অসমীয়াই বিহু পালন কৰি যাব আৰু বিহুৰ যোগেদি অসমীয়াই বিশ্ব দৰবাত নিজকে চিনাকি দিব আজি এই সাংস্কৃতিক সন্ধিয়া উদ্ধণৰ আগত আমগুৰি মহাবাহু যি সাংস্কৃতিক দল আছে অতি সুন্দৰ এটি নৃত্য প্ৰদৰ্শন কৰিছে বিহুৰ গোটেই কথাখিনি প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ যিটো সংমিশ্ৰণ বিহু এই অসমীয়া মহাজাতি এইটো তেওঁলোকে ধুনীয়াকৈ ইয়াত দেখাইছে তাতে বড়োসকলৰ তেওঁলোকে বাদৈ শিখলা দেখালে আমি দেখিলোঁ তিৱাসকলৰ লালিলাং নৃত্য তেওঁলোকে দেখালে কাৰ্বিসকলৰ ছমাং কাণ দেখালে আৰু মিচিংসকলৰ গুমৰাগ ছমান দেখালে বিহু দেখালে আৰু আমাৰ পাৰ্বতী ক্ষমা কৰিব প্ৰতিমা পাণ্ডে বৰুৱা আমাৰ হস্তি কন্যা তেখেতৰ গোৱালপীয়া লোকগীতৰ ওপৰত যি কোচ ৰাজবংশীৰ আমাৰ যিটো নৃত্য দেখালে এই যিখিনি সংমিশ্ৰণ আৰু আমাৰ শ্ৰী শ্ৰী শংকৰদেৱৰ আমাৰ জগতগুৰু শংকৰদেৱৰ বৈষ্ণৱ সংস্কৃতিৰ যি এটা সংমিশ্ৰণ দেখালে সমগ্ৰ অসমীয়া আমাৰ জাতি জনগোষ্ঠী এটা অতি সংমিশ্ৰ ৰূপ দেখাইছে এই আপাহতে মই সেই দলটিলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সেই ইমান এটা সুন্দৰ অনুষ্ঠান আৰম্ভণি কৰাৰ বাবে মই বামুণ পুখুৰী যুৱ সমাজলৈ ধন্যবাদ জ্ঞাপন কৰি আজি সমগ্ৰ ৰাতিৰ কাৰ্যসূচী অতি সুন্দৰভাৱে সফল হ'ব বুলি সকলোৱে একেলগে আমি উপভোগ কৰিম বুলি আশা ৰাখি পুনৰবাৰ সকলোৰে সুস্বাস্থ্য কামনা কৰি আপোনালোকলৈ মই সেৱা জনাই আজিৰ এই সাংস্কৃতিক সন্ধিয়াটো শুভ উদ্বন হ'ল বুলি ঘোষণা কৰিছোঁ ধন্যবাদ জয় অসম আমি উদ্বোধক মহোদয়লৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ উদ্বোধনী অনুষ্ঠান ইমানতে সামৰণি পৰিছে আমি তেখেতসকলক সন্মুখত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ